কামাখ্যাত পট্টাচাৰ যদিও ৰাজ্যসভাৰ পৰা আকৌ লোকসভাত খেলিছে বাই ইলেকশ্যন নহয় কাৰণ ৰাইজে তেওঁলোকক ভোট নিদিয়ে জানে নহয় এওঁলোকৰ ৰিপৰ্ট কাৰ্ড নাই নহয় হাতত এতিয়া সৰ্বানন্দ সোণোৱালে আৰু কিমান কৃষ্ণ নামত জিকিব যোৱাবাৰ বহি বহি খালে কাৰণ তেওঁলোকে কামো কৰিব নোৱাৰে কাৰণ ইয়াত এজন মানুহে কয় মন কী বাত ত্ৰিছ তাৰিখে ৰেডিঅ' খুলি শুনে বাইদেউ আজি আপুনি উলুবাৰীত চৰকাৰী কাৰ্যালয়ত মোদীৰ ফটো থকা বিজ্ঞাপন আপুনি আঁতৰাই দিছে এক প্ৰকাৰ কওকচোন নাই চাওক সেইটো আঁতৰতো সকলোৰে দায়িত্ব কাৰণ ইলেকশ্যনৰ যিটো নিৰ্বাচনৰ বিধি বিধি মতে কি কৈছে যে ইলেক্ট্ৰিক পোষ্টত লগাব নোৱাৰিব পাব্লিক প্ৰপাৰ্টিত লগাব নোৱাৰিব নিজৰ ঘৰত লগাবলৈ আকৌ এন এ চি লাগিব এন অ' চি লাগিব গাইডলাইন দিছে এগ্ৰিকালচাৰ অফিচ উলুবাৰীত মই গৈ প্ৰচাৰত গৈ আহিছিলোঁ আহোঁতে দেখিলোঁ মস্ত মোদীক এইবাৰ আকৌ এবাৰ মোদী চৰকাৰক ভোট দিয়ক বুলি হৰ্ডিং লগাইছে লগে লগে মই এগ্ৰিকালচাৰ অফিচৰ ভিতৰত সোমাই গৈ পেলাই ক'লোঁ তেওঁলোকে কৈছে দেখা নাই বোলে আপোনালোকে যদি এই বিচ বাই বিজ যদি হৰ্ডিংখন দেখা নাই ফাইল কেনেকৈ চাব তেতিয়াহ'লে আকৌ ফাইল ক'ৰ পৰা দেখিব গতিকে সেইকাৰণে গৈছোঁ এতিয়া আমি আঁতৰাইছোঁ গতিকে আমি এই প্ৰচাৰ কৰি থৈ আহিছোঁ যে এনেকুৱা যাতে নীতি বহিৰ্ভূতভাৱে যাতে চৰকাৰী কাৰ্যালয়ত যেতিয়া বিজেপি হৰ্ডিং লগাব নোৱাৰে তাৰ কাৰণে আমি এতিয়া দাবী জনাইছোঁ হয় বাইদেউ এইবাৰ আপোনালোকৰ বিৰুদ্ধে যুঁজত বিজেপিয়ে দুজন ৰাজ্যসভাৰ সাংসদ যাৰ টাৰ্ম আৰু চাৰি বছৰ আছিলেই আৰু কেইবাজনো মন্ত্ৰী বিধায়কক লগাইছে কি ক'ব বিজেপিৰ হাতত কেণ্ডিডেটে নাই দেখোন তেওঁলোকে চব চিটিংবিলাকৰ ৰিপৰ্ট কাৰ্ড নাই হাতত যোৱাবাৰ বহি বহি খালে কাৰণ তেওঁলোকে কামো কৰিব নোৱাৰে কাৰণ ইয়াত এজন মানুহে কয় মন কী বাত ত্ৰিছ তাৰিখে তেওঁলোকে ৰেডিঅ' খুলি শুনে গতিকে তেওঁলোকৰ হাতত মানুহ নাই গতিকে মানুহ নাই কাৰণে তেওঁলোকে সলাই দিবলগীয়া হৈছে আজি চাওক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কামাখ্যা প্ৰসাদ ডাঙৰীয়া এওঁলোকেতো ৰাজ্যসভাত আছেই ইমান যদি এওঁলোকে কয় যে চল্লিছ লাখ এওঁলোকৰ মানুহ আছে তেতিয়াহ'লে চল্লিছ লাখ মানুহৰ পিছত আকৌ থকাকেইটাকে দিবলগীয়া হৈছে নতুন মানুহ নাই এতিয়া তপন গগৈ ডাঙৰীয়া পৰি ভাঙি পেলাই পেং লৈ লৈ গৈছে সেইজন মানুহকটো নিদিলেও হ'লহেঁতেন এনেবাৰ গতিকে এওঁলোকৰ গোটেই কথাখিনি হৈছে আপোনালোকৰ ৰিপৰ্ট কাৰ্ড নিবিছে বলপূৰ্বকভাৱে দিয়ে গতিকে ন এতিয়া মন্ত্ৰী পৰিমল শুক্লবৈদ্যক দিছে আপোনাৰ আপোনাৰ এ জি পিৰ আপোনাৰ এইজন যে ফণীভূষণ তেওঁলোককো যে দিছে ৰঞ্জিত দত্তক দিছে তেনে মানুহ নাই এতিয়া সেইকেইজনকে অ'ত ত'ত ফিটিং কৰিছে গতিকে সেনেকুৱা অৱস্থা আছে মুখ্যমন্ত্ৰীয়ে দেখোন নিজেই কৈছে আমাৰ গুৱাহাটী যোৰহাট কেণ্ডিডেট আমাৰ মোৰ মতে নহ'লে বুলি তাৰমানে দুৰ্বল এতিয়া খে খেলটোতো তেওঁলোকে খেলিব লাগিব বিজেপিয়ে খেলিব লাগিব কেণ্ডিডেটে খেলিবলৈ তেওঁলোকৰ কেণ্ডিডেট আমি নাই কোৱা আমি কাকো শত্ৰুপক্ষক দুৰ্বল বুলি নাভাবোঁ মুখ্যমন্ত্ৰীয়ে নিজেই কৈছে আমাৰ কেণ্ডিডেট চিলেকশ্যনত ভুল হ'ল গুৱাহাটী আৰু যোৰহাট ো বিধায়কো খেলিছে চাওক এতিয়া এইবাৰ আপুনি এইটো নাভাবিব যে সৰ্বানন্দ সোণোৱাল আৰু আপোনাৰ যে কামাখ্যা পট্টাচাৰ যদিও ৰাজ্যসভাৰ পৰা আকৌ লোকসভাত খেলিছে বাই ইলেকশ্যন নহয় কাৰণ ৰাইজে তেওঁলোকক ভোট নিদিয়ে জানে নহয় এওঁলোকৰ ৰিপৰ্ট কাৰ্ড নাই নহয় হাতত গতিকে এওঁলোকে কৃষ্ণ কৃষ্ণকে তেওঁলোকে যিটো গৈ পেলাই গৈছে মানুহে এতিয়া আৰু কৃষ্ণ কৃষ্ণটো আমি চবেই কওঁ এতিয়া কৃষ্ণ কৃষ্ণ পলিটিচিয়ানৰ পৰা নিবিচাৰে নহয় সেইটোতো ঘৰত ৰাতিপুৱা উঠিয়ে চবেই কৃষ্ণ কৃষ্ণ কওঁ এতিয়া সৰ্বানন্দ সোণোৱালে আৰু কিমান কৃষ্ণৰ নামত জিকিব গতিকে এইবাৰ বাই ইলেকশ্যন নহয় বাই ইলেকশ্যন হ'বৰ কথাটো নাই মই প্ৰথম পাৰ প্ৰধান কথাটো কৈছোঁ এইমাত্ৰ মই লাইভ কৰি আহিছোঁ আপোনালোকে চাব যিবিলাক হৰ্ডিঙত লিখিছে মোৰ ভাৰত মোৰ পৰিয়ালত আপুনি মোৰ ভাৰতত থাকিব নে আমাৰ ভাৰতত থাকিব আমাৰ ৰাহুল গান্ধীয়ে কৈছে মে নেহি হম মোৰ নহয় তাৰমানে আমাৰ মই কৈছোঁ যে আমাৰ ভাৰতত থাকিব লাগিব এই মোৰ ভাৰত মোৰ পৰিয়াল কৰিবলৈ গৈ চল্লিছ শতাংশ ভাৰতৰ সম্পদ এক শতাংশ মানুহৰ হাতত গতাই দিলে আদানী আম্বানীক আদানী আম্বানীয়ে যিটো মোৰ ভাৰত বুলি ক'বলৈ গৈ পেলাই এখেতক প্ৰজেক্ট কৰিছে এইটো আমি হ'বলৈ নিদিওঁ আমাৰ ভাৰতৰ সংকল্প আমি লৈছোঁ আমাৰ ভাৰত আমি বৰ্তাই ৰাখিম